নমস্কাৰ কি খবৰ আশা কৰোঁসকলো ভালে আছে আৰু মোৰ অন্য এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আৰু ট্ৰেক্টৰৰ ভিডিঅ' এটা দিছিলোঁ তাত বহুতে মোক কুৱেশ্যন কৰিছিলে কি আপোনাৰ মাইলেজ কিমান দিছে দাম কিমান পৰিলে ইনষ্টলমেণ্ট কিমানহে সকলোখিনি কথা আজি কোৱা হ'ব আৰু গাড়ীখন ফ'ৰ বাই ফ'ৰত মানে পাৰফৰ্মেঞ্চটো কেনেকুৱা দিছিলে প্লাছ আপোনাৰ বিঘাত কিমান তেল পৰিছিলে সকলোখিনি কথা ক'ম আৰু এইখনে হৈছে মোৰ ট্ৰেক্টৰখন দেখিছে সেইফালে ৰখি আছে আৰু আজি আহিলোঁ মানে ট্ৰেক্টৰখন আপোনাক গ্ৰীছ দিবৰ কাৰণে চ' এইফালে গ্ৰীচ গান লৈ আহিছোঁ চ' গ্ৰীচ গানে মানে যিকেইটা গ্ৰীচিং পইণ্ট আছে সেইকেইটা পইণ্টত গ্ৰীচ দিব লাগিব চ' সেইটো কথা এতিয়া সেইটো এটা গ্ৰীচিং পইণ্ট আছে প্ৰথমতে আপোনালোকে গ্ৰীচ দিয়া প্ৰচেছটো চাই লওক অকণমান অলপ বগাই মাৰি দেখাই দিছে আৰু এইকেইটাত যোনকেইটা লিংকেজকেইটা আছে এইকেইটাত মই ম'বিল দি থৈছোঁ আনি এইকেইটাত মানে টাইম টু টাইম ম'বিল দিব লাগে যাতে এইকেইটা মানে ভালকৈ আপোনাৰ ৰানিং হৈ থাকে মানে এইটো লিংকেজ ইয়াত আছে ধৰক এই দুটা এইটো আছে ইয়াত আছে ইয়াত আছে দেন আপোনাৰ এই দুটা আছে ঠিকছেনে এই লিংকেজকেইটা মই দেখাইছোঁ জুইমিং কৰি এইকেইটা চ' এইকেইটাত মানে এইকেইটাত আকৌ সেইকেইটাত আপোনাৰ এইকেইটাত চ' এইকেইটা মানে আপোনালোকে টাইম টু টাইম আপোনাৰ পুৰা মবিল হওক বা মবিল হওক এনেকৈ দিব লাগে আৰু টাইম টু টাইম গ্ৰিচিং কৰিব লাগে আৰু গ্ৰীচিংটো মানে প্ৰায় আপোনাৰ সপ্তাহত এবাৰ কৰিলেও হয় বা পাঁচদিনৰ মূৰত এবাৰ এনেকৈ কৰি পিনি আৰু মিলাই সেইটো নিজৰ কথা আৰু যিমান আপোনালোকে দিব পাৰে আৰু সেইটো নিজৰ নিজৰ ভক্তি চাই শক্তি আৰু হয়নে চলাই ভাল পাব সেইটো গম পায় আৰু যিমান মানে গ্ৰীচ চিজ দি থাকিব ভালকৈ হৈ থাকিব চলা ফিৰাব ন চ' এতিয়া সেইটোৱে গ্ৰীচিং পইণ্ট কেইটামান আছে মানে ইয়াতে এটা দেখালোঁ আপোনাক এইটো এটা পইণ্ট এটা আছে এইখিনি ত' বেছি বহুত বেছিও ব্ৰীজ নালাগে দুশ গ্ৰাম এপোৱা মান হ'লেই মানে গোটেইকেইটাত হৈ যায় আৰু চখ এইফালে দেখিছে চখখন কমপ্লিটলি ফ'ৰ হুইল ড্ৰাইভৰ হ'ল চ' ফ'ৰ হুইল ড্ৰাইভৰ কাৰণে মাইলেজটো অকণমান ফ'ৰ টু হুইল ড্ৰাইভতকৈ অকণমান কম হয় মানে গোটেই চাৰিটা চকাই যিটো ঘূৰাই ন ফ'ৰ বাই ফ'ৰ হয় চ' সেইকাৰণে আৰু মোৰ গাড়ীখন যিহেতু একেবাৰে নতুন হৈ আছে কাৰণ হাৰ্ডলি মানে আপোনাৰ ডেৰমাহ পুৰণা হৈছে চ' সেইকাৰণে এটা ছাৰ্ভিচিং মানে হোৱা নাছিলেই তাৰ আগতেই দি দি দিয়া হ'ল তো জাষ্ট নামত হ'ল মানে চাৰ্ভিচিংটো একো কামত হোৱা নাই তো যেতিয়া আৰু দুটামান ছাৰ্ভিচিং পৰিব তেতিয়া মানে মাইলেজটো ভাল দিব এতিয়া মাইলেছৰ কথালে আহি আছোঁ বাৰু আৰু এটা কথা ইয়াত মই আপোনালোকক কৈ দিছোঁ চোনবুলকৈ যিটো এইটো কাল্টিভেটত লাগি আছে বেক চাইডে দেখিছে ইয়াত মানে কি হয় যেতিয়া আপোনালোকে হালটো বায় হাল বোৱাৰ পিছত এই নটবিলাক দেখিছে এইবিলাক চ' এইবিলাক মানে ঢিলা হৈ যায় যিসকলে ট্ৰেক্টৰ লম ভাবি আছে বা লৈছে এই নটকেইটা আপোনালোকে হাল বাই অহাৰ পিছত চাব ভালকৈ চাফা কৰি পিনে যিকেইটা টাইম টু টাইম টাইট কৰিব এইটো যেনেকৈ এতিয়া ইফালে নট এইটো ঢিলা হৈছে দেখিছেনে এইটো ছ' টাইম টু টাইম এই নটকেইটা চেঞ্জ কৰিব কাৰণ নটকেইটা নহ'লে মানে আকৌ ছিটিও যায় প্লাছ পৰি থাকি আহিব পাৰে সেইকাৰণে টাইম টু টাইম চাব চফা কৰি নটকেইটা টাইম টু টাইম টাইট কৰি দিব আৰু এতিয়া হৈ গ'ল আপোনাৰ মাইলেজৰ কথা মাইলেজৰ কথা বহুতে সুধি আছে এইখন দেখিছে চোনালিকা ডি আই ফ'ৰ্টি চেভেন আৰ এক্স ফ'ৰ বাই ফ'ৰ আৰু যিহেতু আপোনালোকে গম পায় ফ'ৰ বাই ফ'ৰ গাড়ী হওক বা ট্ৰেক্টৰে হওক মাইলেজটো অকণমান কম দিয়ে ফ'ৰ বাই ফ'ৰ হ'লে আৰু এটা কথা যেতিয়া ফ'ৰ বাই ফ'ৰ থাকে ন ফ'ৰ বাই টুত মানে কোনেও নচলায় এতিয়া ইয়াক মই সুধিলোঁ যদি চলাই আছিলেহি ফ'ৰ বাই ফ'ৰ চলাইছেনে ফ'ৰ বাই টু চলাইছে ই কৈছে কি ফ'ৰ বাই ফ'ৰ চলাই আছে ফ'ৰ বাই ফ'ৰ গাড়ী মাইলেজ টো অকণমান কম হয় আৰু এইখনে মানে প্ৰায় দিনটোত আপোনাৰ দহ বাৰ বিঘা মান হাল পাইছে দহ বাৰ বিঘা হাল বাওঁতে ই আপোনাৰ কৈছে কি পঁয়ত্ৰিশ মান টকা তেল পুৰিছে চ' আপোনালোকে সেইটো হিচাপত মাইলেজটো উলিয়াই লওক বিঘাত মানে প্ৰায় তিনিশৰ পৰা চাৰে তিনিশ টকা তেল পুৰিছে মানে মাইলেজটো চ' এইখনৰ আপোনাৰ মাইলেজটো দিছে মোৰ

যি সকলে সুধিছিলে জানিবলৈ যাৰ ইচ্ছা গৈছিলে কি তেল কিমান খাব চব বিঘাত আপোনাৰ তিনিশৰ পৰা চাৰে তিনিশ টকা তেল পৰিব আৰু বাকী বহুতে এতিয়া ক'ব পাৰে কি ইমান তেল খাইছে কেলৈ কেলৈ কাৰণ এইটো কথা কৈ দিওঁ গাড়ীখন একেবাৰে ব্ৰেণ্ডিং হৈ আছে আৰু আপোনালোকে জানে নতুন বস্তু এটা যেতিয়া কিনে গাড়ী হওক বাইক হওক যি গাড়ীয়ে নহওক কিয় ট্ৰেক্টৰে হওক লাগিলে প্ৰথমতে নতুন অৱস্থাত মাইলেজটো অলপ বেয়া দিবই যেতিয়া গাড়ীখন ইঞ্জিনটো অকণমান ফ্ৰী হ'ব যেতিয়া ইঞ্জিনটো খোল খাব তাৰপিছত মাইলেজটো ভাল দিব মানে আৰু বহুতে মোক সুধি আছে কি এই ট্ৰেক্টৰখনৰ আপোনাৰ দাম কিমান পৰিলে ত' আৰু দামটোৱেই মেইন কথা সকলোৱে দামটো কথাই দামটো হিচাপতে সকলোৱে বাজেটটো মিলাই সকলোৱে দামটো চাই পিনি বস্তু এটা কিনিবলৈ বিচাৰে আৰু মোৰ মোৰ মতে ঠিক এনেকুৱাই আৰু মই যেতিয়া গাড়ীখন কিনিব গৈছিলোঁ যেতিয়া ডিলাৰৰ লগত কণ্টেক্ট কৰিছিলোঁ প্ৰথমবাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে তেতিয়া ডিলাৰখনৰ অনুৰোধ কৈছিলে মোক আপোনাৰ তেৰ লাখ ষাঠি হাজাৰ টকা আপোনাৰ ৰটাৰ ভিতৰতো লগাই কাল্টিভেটৰ তেতিয়া ইনক্লুড নাছিলে তেওঁলোকে কৈছিলে কি হয় ৰ'দ তুমি ৰতা ভিতৰ লোৱা হয় আপোনাৰ টেইলাৰ লোৱা হয় টেইলাৰ হৈ ৰ'ত তাৰ ভিতৰত কিবা এটা পাবা তুমি আৰু লগত ট্ৰেক্টৰখন পাবা লগত আৰু তুমি ইঞ্চুৰেঞ্চটো পাবা চ' সেইখিনি মিলাই মোক কৈছিলে তেৰ লাখ ষাঠি হাজাৰ টকা কিন্তু মই আফটাৰ বাৰ্গেইন কৰিলোঁ বহুখিনি বাৰ্গেইন কৰিলোঁ তেৰ লাখ ষাঠি হাজাৰৰ পৰা আপোনাৰ তেৰ লাখলৈ আহিলে দেন আপোনাৰ বাৰ লাখ ষাঠিলৈ গ'ল দেন আপোনাৰ লাষ্ট ফাইনেল হৈছিলেগৈ বাৰ লাখ টকা ঠিক আছে কিন্তু মই ক'লোঁ কি নাই বাৰ লাখ টকাটো মই নলওঁ কাৰণ ইমানটো বাজেট দিলে মই ইয়াতকৈও ভাল ওপৰৰ মডেল পাই যাম মানে তো তেতিয়া তেওঁলোকে কি কৰিলে তুমি এঘাৰ চল্লিছত ফাইনেল ডিল কৰিলা ঠিক আছে কিন্তু মই ক'লোঁ কি মায়ে এঘাৰ চল্লিছতো নহ'ব মোৰ বাজেটটো ইমান নাই এইখন ট্ৰেক্টৰ দোৱাৰ তাৰপিছত তেওঁলোকে ফাইনেল ডিল হ'লগৈ একেবাৰে বহুতখিনি লাগি মেলি আপোনাৰ কিমানত গম পায়নে দহ লাখ বিছ হাজাৰ টকাত চ' দহ লাখ বিছ হাজাৰ টকাত ফাইনেল ডিলটো হ'লগৈ মানে অলমষ্ট মই চাৰে তিন লাখ টকা মানৰ বাৰ্গেন কৰিলোঁ মানে চ' আপোনালোকৰ যদি ট্ৰেক্টৰ এখন ল'বলৈ যায় বহুখিনি বাৰ্গেন কৰিব পাৰে আৰু সেই বাৰ্গেন স্কিলটো আপোনালোকে নিজৰ ওপৰত ডিপেণ্ড কৰিব কিমান আপোনালোকে কৰিব পাৰে ছ' এইখন ট্ৰেক্টৰ মই ফাইনেল ডিল কনফাৰ্ম কৰিলোঁ মানে আপোনাৰ বাৰ লাখ অঁ চৰি দহ লাখ বিছ হাজাৰ টকাত আৰু এই প্ৰাইচটো মই অলৰেডি গুৱাহাটীতো সুধিলোঁ ডিব্ৰুগড়তো সুধিলোঁ আৰু গোটেইকেইটা ডিলাৰত সুধি পিনিহে মই এইটো প্ৰাইচ ঠিক কৰিলোঁ যোৰহাটত ভাল পালোঁ মানে আৰু আপোনালোকে যদি ট্ৰেক্টৰখন লৈ কেইবাটাও ডিলাৰত সুধিব এটা ডিলাৰতে নুধিব আৰু কেইবাটাও কোম্পানীক সুধিব কাৰণ বহুত টকাৰ মানে ডিফাৰেঞ্চ আহি যায় তেতিয়া আপোনালোকে গম পাব কম্পেৰিজন কৰিলে মানে ডাউন পে'মেণ্ট দিছিলোঁ প্ৰায় তিনি লাখ চল্লিছ হাজাৰ টকা ছ' তিন লাখ চল্লিছ হাজাৰ টকাৰ ডাউন পে'মেণ্ট দিয়াত মোৰ আপোনাৰ ইনষ্টলমেণ্টটো আহি আহিছে মানে এতিয়া প্ৰায় ষোল্ল হেজাৰ আঠশ আশী টকামানকৈ ঠিক আছে আৰু মই লৈছিলোঁ প্ৰায় পাঁচ বছৰৰ কাৰণে চ' মই প্ৰায় দিব লাগিব অলম'ষ্ট আপোনাৰ ধৰক তেৰ লাখ টকামান মানে বাৰ লাখ আশী হাজাৰ তেৰ লাখ টকা এনেকুৱা দিব লাগিব মানে ট'টেল উইথ মানে আপোনাৰ কি বুলি ক'ব লাগিব আপোনাৰ যিটো ইণ্টাৰেষ্ট ৰেট থাকিব সেইটো ইণ্টাৰেষ্ট ৰেটটো ট্ৰেক্টৰৰ কথা আপোনালোকে হয়তো যিসকলে ট্ৰেক্টৰৰ লগত জড়িত সেইসকলে গম পায় ইণ্টাৰেষ্ট ৰেটটো ট্ৰেক্টৰ বহুত হাই হয় যিখিনি মানে ফাৰ্ম ইকুইপমেণ্ট সেইখিনিৰ ইণ্টাৰেষ্ট ৰেট বহুত বেছি নৰ্মেলি আমাৰ এনেই গাড়ী চাৰি ল'লে বাৰ তেৰ এনেকৈ লগায় কিন্তু ট্ৰেক্টৰৰ ক্ষেত্ৰত মিনিমাম ষ্টাৰ্ট হয়হে মানে আপোনাৰ এইটিন পইণ্ট ফাইভ পাৰ্চেণ্টৰ পৰা মানে বেংকৰ বেংকৰ ফালৰ পৰা বা পাৰ্টি ফাইনেন্স কৰিলে কিন্তু মই সেইফালৰ পৰা অলপ বাৰ্গেন কৰি পিনি ডিচকাউণ্ট পালোঁ এক্সিছ বেংকৰ ফালৰ পৰা কিমানত গম পায়নে এইখন ট্ৰেক্টৰ মই ল'বলৈ সক্ষম হৈছোঁ ফিফটিন পইণ্ট ফাইভ আপোনাৰ আই আৰত মানে ফিফটিন পইণ্ট ফাইভ আপোনাৰ ৰেটত মানে ইণ্টাৰেষ্ট ৰেট মোৰ ফিফটিন পইণ্ট ফাইভ লাগিলে আৰু ফিফটিন পইণ্ট ফাইভত মই যিমানখিনি সুধিছোঁ কোনো মোৰ উলিয়াব পৰা নাই ট্ৰেক্টৰ মই উলিয়াইছোঁ যিমানখিনি মই সুধিলোঁ চ' মোৰ সেইফালৰ পৰা প্ৰফিট অলপ হৈ গ'ল পাৱাৰৰ কথা কি ক'ম পাৱাৰ দাম মজা আছে ফ'ৰ বাই ফ'ৰ যদি আপুনি চলাব তেতিয়া মানে ক'তো একো ফঁচা নাই আৰু মোৰ যি ট্ৰেক্টৰ চলাই আছে তেওঁ কাম যে আপোনাৰ ইয়ালৈকে দেখিছে আপোনালোকে মানে ইয়ালৈকে প্ৰায় বোলে সোমাই যায় ট্ৰেক্টৰখন ঠিক আছে ইমানটো মানে পানীত বোকাত সোমোৱাৰ পিছতো ট্ৰেক্টৰ ধুনীয়াকৈ ফ'ৰ বাই ফ'ৰ লগালে ওলাই গৈছে চ' ইমানটো যদি সোমাই গৈ যোৱাৰ পিছত ওলাই গৈছে তাত যদি একো অসুবিধা হোৱা নাই মই ভাবোঁ ইয়াতকৈ আৰু বেলেগ একো দৰকাৰ নাই আৰু আগৰ ভিতৰত তেনেকৈ কোৱা নহৈছিলে মোৰ এইফালে চাই লওক ইয়াত আপোনাৰ বিকে টি টায়াৰ লাগি আছে এইটো চাওক বি কে টি লাগি আছে যিটো আপোনাৰ যিটো জে চি বি থাকে যিখন জে চি বি চকাটো মানে বি কে টি লাগে চ' এইফালে চাওক বি কে টি টায়াৰ লাগি আছে আৰু এইটো মানে পূৰা হাই পাৰফৰ্মেঞ্চ টাৱাৰ টায়াৰ হয় আপোনাৰ আৰু এইফালে চাওক চাইজটো ফ'ৰ্টিন পইণ্ট নাইন বাই টুৱেণ্টি এইট চ' টুৱেণ্ট ফ'ৰ্টিন পইণ্ট নাইন বাই টুৱেণ্টি এইটৰ এইটো বেক বেকৰ টায়াৰটো আৰু ফ্ৰণ্টৰ টায়াৰটো মই আপোনাক দেখাই দিছোঁ এইটো চাওক নাইন পইণ্ট ফাইভ বাই টুৱেণ্টি ফ'ৰ নৰ্মেলি যিখিনি ফ'ৰ বাই ফ'ৰ বেলেগ ট্ৰেক্টৰ থাকে বহুততে আপোনাৰ এইট পইণ্ট ফাইভ এইট পইণ্ট ফ'ৰ বাই আপোনাৰ এইটিন এনেকৈ আহে কিন্তু ইয়াতে আপোনাৰ নাইন পইণ্ট ফাইভ বাই টুৱেণ্টি ফ'ৰ আহিছে আৰু বেগৰ চকাটো আপোনাৰ ইমান ডাঙৰ নাথাকে যদি বিক্ৰী নহয় স' ইয়াত আপোনাৰ যিটো ফ'ৰটিন পইণ্ট নাইন দেখিছে এইটো বহুতে আপোনাৰ ফৰ্টিন পইণ্ট ছিক্স থাকে আৰু এইটো টুৱেণ্টি এইট যোনটো আছে এইটো টুৱেণ্টি এইটটো আপোনাৰ টুৱেণ্টি ছিক্স বা টুৱেণ্টি ফ'ৰ এনেকৈ থাকে কিন্তু ইয়াত আপোনাৰ এইটো টুৱেণ্টি এইট আছে চ' এইখিনিও মই মানে ভাল পাইছোঁ মানে চ' এইটো কথা বাকী আৰু যদি কিবা কাৰোবাক জানিবলগীয়া থাকে কমেণ্ট কৰি জনাব মই প্ৰায়খিনি কথা আপোনালোকক মাজত কৈছোঁৱেই আৰু বহুতে সুধি আছে কি ছেকেণ্ড হেণ্ড ট্ৰেক্টৰৰ কথা চ' তাৰ ওপৰত এটা ভাল নতুন ভিডিঅ' আনিম বাৰু এতিয়া আপোনালোকে ভালকৈ চাই গম পাব বাকী আপোনালোকে ক'ব ভিডিঅ'টো চাই ভাল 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 কেনেকুৱা পালে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰি দিব সেইটোৱে কথা বাকী এটা নতুন ভিডিঅ'ত আপোনালোক লগ পাম আৰু যিটো ডাউট আছিলে কালিৰ ভিতৰত কিমান তেল খাব কি কথা সকলোখিনি কৈ দিলোঁ বাকী ৰ'তাৰ ভিতৰৰ ভিডিঅ' নেক্সট আহি আছে যেতিয়া ৰ'তৰ ভিতৰৰ কাম হ'ব বাকী মাইলেজৰ কথা মোক ক'লোঁৱেই বাকী নেক্সট কিবাকিবি ভিডিঅ' আপোনালোক এনেকুৱা টাইপৰ লাগে আপোনালোকে কমেণ্ট কৰি জনাব তেতিয়া মই সকলোখিনি কথা কৈ দিম আৰু বহুতে সুধি আছিলে কি মোৰ ঘৰ ক'ত চ' মোৰ ঘৰ যোৰহাটৰ তিতাবোৰত যদি আপোনালোকৰ কিবা কাম থাকে ওচৰ পায় তেতিয়াও ক'ব পাৰে চ' সেইটো কথা টেক্টৰ হৈ গ'ল বাকী এটা নেক্সট ভিডিঅ'ত লগ পাম Bye bye.